আজি ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত অসমৰ ভিতৰতে দশম স্থান লাভ কৰিবলৈ সক্ষম হয় মিৰ্জাৰ অৰুণোদয় ইংৰাজী বিদ্যালয়ৰ ছাত্ৰৰ লগতে ধাৰাপুৰৰ কোচপাৰা নিবাসী জিতেন্দ্ৰ কলিতা আৰু বিজুৰাণী কলিতাৰ পুত্ৰ বিতুপন কলিতাই। বিতুপন কলিতাৰ ফলাফলত উৎফুল্লিত সমগ্ৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয়ৰ কৰ্মকৰ্তাসকলে বৃহত্তৰ মিৰ্জা চহৰৰ মাজেৰে এক বিশাল শোভাযাত্ৰা বাহিৰ কৰে। লগতে এইগৰাকী মেধাৱী ছাত্ৰক বিভিন্ন দল সংগঠনৰ নেতৃবৃন্দই অভিনন্দন আৰু সম্বৰ্ধনা জ্ঞাপন কৰে। বন্ধৰ দিনত দৈনিক 8 to 10 hours পঢ়িছিলোঁ আৰু স্কুল থাকিলে 4-5 ঘণ্টাকৈ পঢ়িছিলোঁ আৰু ভৱিষ্যতে IIT হোৱাৰ লক্ষ্য আৰু হায়াৰ ছেকেণ্ডেৰী ছায়েন্স লওঁ। এতিয়া তুমি ধৰি লওক অনুভৱটো তোমাৰ আচলতে কেনেকুৱা হৈছে যিহেতু পৰিৱেশটো আচলতে বহুত ভাল লাগিছে। আমাৰ স্কুলৰ হাইস্কুলৰ টিচাৰখিনিক মই যথেষ্টভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিখিনি তেওঁলোকে সহায় সহযোগিতা আগবঢ়াইছে গোটেই ছিজনটোতে আৰু মোৰ মা দেউতা বাহঁত আৰু মোৰ ৱেল উইচাৰ্ছ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ এটাই মোৰ মন মাৰ্কছৰ কাৰণে নহয় কিবা শিকি মনে পৰিব লাগে। আজি মোৰ ল'ৰাৰ ৰিজাল্টৰ কাৰণে মই খুব সুখী। আজি মই ভাষাৰে বৰ্ণাব নোৱাৰোঁ এই সুখ আৰু মই অৰুণোদয় ইংলিছ মিডিয়াম হাইস্কুলৰ টিচাৰখিনিক ধন্যবাদ জনাইছোঁ। আজি ল'ৰা এইখিনি উপযুক্ত কৰি তুলিছে তেওঁলোকে বহু অশেষ কষ্ট কৰি। তাৰ কোনো টিউচন নাছিলে, সি নিজা হেৰিত পঢ়িছিলে আৰু টিচাৰখিনি বহুতো কেয়াৰ লৈছিলে সিয়াৰ। এইখিনিয়ে দৈনিক এনেই স্কুল বন্ধ হ'লে সি 5-6 ঘণ্টা 7 ঘণ্টা এনেকৈ আৰু স্কুল থাকিলে 8-10 ঘণ্টা পঢ়িছিলে। নাই নাই তাক কোনো হয় সি নিজে নিজে কৰিছিলে। মিৰ্জাৰ পৰা মিঠু দাসৰ ৰিপৰ্ট RVTV।